ধলা শদিয়া সংযোগী ডক্টৰ ভূপেন হাজৰিকাৰ সেতুৰ সমীপৰ খেৰবাৰী তিনিআলিত শোকাবহ পথ দুৰ্ঘটনা। এই দুৰ্ঘটনাটোত প্ৰাণ গ'ল চৈখোৱা আৰৈমুৰীয়া গাঁৱৰ ইলাবন্ত সোণোৱাল নামৰ এগৰাকী লোকৰ। তিনিচুকীয়া জিলাৰ আৰক্ষী ছাউনীৰ পৰা শদিয়া দিশলৈ অহা নম্বৰ প্লেটবিহীন এখন আৰক্ষীৰ বগা ৰঙৰ বলেৰ' গাড়ীয়ে বিপৰীত দিশৰ পৰা চাইকেলত গৈ থকা ইলাবন্ত সোণোৱালক খুন্দিয়াই গুৰুতৰভাৱে আহত কৰে। স্থানীয় ৰাইজৰ তৎপৰতাত আহত লোকজনক শদিয়া মহকুমা অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰাইছিল যদিও লোকজনৰ চিকিৎসালয়ত মৃত্যু ঘটে। ইপিনে ঘটনা সংঘটিত কৰিয়েই পলায়ন কৰে বলেৰ' বাহনখনে। এবাৰ জনতা ভৱনত মুখ্যমন্ত্ৰী সাক্ষাৎ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ প্ৰতিনিধি দলৰ। কেইবাটাও দাবী সম্বলিত দুখনকৈ স্মাৰকপত্ৰ প্ৰদান কৰে AJYCPয়ে। আন্তঃৰাজ্যিক পাৰ পত্ৰ প্ৰদান ব্যৱস্থা, ৰাষ্ট্ৰীয় শিক্ষানীতিৰ আধাৰত মাতৃভাষাত শিক্ষাদান, ফোৰলেনসমূহ ক্ষিপ্ৰতাৰে নিৰ্মাণ, অসম অৰুণাচলৰ সীমা বিবাদ নিষ্পত্তিত অসমৰ ভৌগোলিক অখণ্ডতা ৰক্ষা, অসম চুক্তিৰ ছয় নম্বৰ দফা ৰূপায়ণ, ব্ৰহ্মপুত্ৰৰ ওপৰত শীঘ্ৰে দলং নিৰ্মাণৰ দাবীৰ লগতে নিবনুৱা সমস্যা সমাধানৰ ক্ষেত্ৰতো বাৰদফীয়া দাবীৰে এই স্মাৰকপত্ৰ প্ৰদান কৰে। অন কেমেৰাৰ ৰাজপথত গান পইণ্টত থৈ আৰক্ষীয়ে আটক কৰিলে চোৰাং চিকাৰীক। ধৃত চোৰাং চিকাৰীটোৰ নাম বুধেশ্বৰ চিন্তি। বোকাখাত আৰক্ষীয়ে ৰাজহুৱা খেলপথাৰৰ সমীপৰ পৰা আটক কৰে চোৰাং চিকাৰীটোক। ইয়াৰ পূৰ্বে ভক্ত বাহাদুৰ থাপা নামৰ চোৰাং চিকাৰীটোক আটক কৰিছিল বোকাখাত আৰক্ষীয়ে। চিপাহী গাঁৱৰ বাহাদুৰ থাপাৰ ঘৰৰ পৰা জব্দ কৰিছে এটা গঁড়ৰ খৰ্গ। এখন মোনাৰ ভিতৰত লুকুৱাই ৰখা অৱস্থাত জব্দ কৰে খৰ্গটো। পূৰ্বেও গঁড়ৰ চোৰাং চিকাৰৰ সৈতে জড়িত আছিল ভক্ত বাহাদুৰ থাপা। ইফালে ভক্ত বাহাদুৰ থাপাৰ স্বীকাৰোক্তিৰ ভিত্তিত বোকাখাত আমটেঙাৰ বুধেশ্বৰ চিন্তে ওৰফে বুধাই চিন্তে নামৰ গঁড়ৰ খৰ্গ সৰবৰাহকাৰীক আটক কৰিছে আৰক্ষীয়ে। ইপিনে দুই খৰ্গ সৰবৰাহকাৰীক লগত লৈ বোকাখাত আৰক্ষীয়ে আন চিকাৰীৰ সন্ধানতো অব্যাহত ৰাখিছে অভিযান। এইবাৰ তেজপুৰৰ বৃহত্তৰ শ'লমৰা অঞ্চলত অবৈধ খননৰ অভিযোগ উত্থাপন হৈছে। একাংশ অবৈধ শিলবালিৰ কুৱেৰীত খনন চলোৱাৰ ফলত প্ৰকৃতিৰ প্ৰতি ভাবুকি কঢ়িয়াই আনিছে। তেজপুৰ বায়ুসেনা ঘাটিৰ পিছফালে শ'লমৰা, খেৰবাৰী, বোকাজানত গঢ় লৈ উঠা অবৈধ কুৱেৰীৰ পৰা দিনে নিশাই খনন কাৰ্য চলোৱাৰ ফলত সমস্যাৰ সৃষ্টি হৈছে। কুৱেৰীলৈ অহা ট্ৰাক ডাম্পাৰৰ ফলত ৰাস্তা ঘাট ধ্বংস হোৱাৰ লগতে অঞ্চলটোলৈও ভাবুকি কঢ়িয়াই অনাৰ অভিযোগ কৰিছে একাংশ স্থানীয় লোকে। এই অবৈধ কুৱেৰীৰ খননৰ ক্ষেত্ৰত হাফিজুল ইছলাম আৰু মংগোলী ইছলাম নামৰ লোক দুজনক দোষাৰোপ কৰিছে স্থানীয় ৰাইজে। ৰাইজে বন বিভাগৰ হস্তক্ষেপ দাবী কৰিছে যদিও বন বিভাগে নীৰৱ ভূমিকাহে গ্ৰহণ কৰাৰ অভিযোগ উঠিছে। শীঘ্ৰে অবৈধ কুৱেৰীকেইটাৰ খনন বন্ধ কৰিবলৈ দাবী জনাইছে প্ৰকৃতিৰ স্বাৰ্থত। মালটো এইটো গাঁৱলীয়া ৰাস্তাত ঘৰ হৈ আছে এইকেইটা ঘৰত পুলোৱা নাই মানে এইটো বিজয় শইকীয়া ল'ৰা মানে তাৰ ল'ৰাটো মানে পুখুৰী খান্দি আছে এই শংকৰৰ ঘৰত মাটিৰ হাবিং কৰি আছে শিলবালি বিক্ৰী কৰি আছে সেইটোতো আমি ক'ব নোৱাৰোঁ। আমি কালি আহিছোঁ শংকৰৰ ইয়াৰ বিজয় শইকীয়া ল'ৰাটো ইয়াৰ পৰা পুখুৰী খান্দি মাটি শংকৰৰ ঘৰ এইফালে হাবিং কৰি আছে মাটি। আনচাৰুল্লাহ বাংলা টীমৰ আঠ লিংকমেনৰ বিৰুদ্ধে চাৰ্জশ্বীট দাখিল কৰা হৈছে। আঠ জেহাদীৰ বিৰুদ্ধে চাৰ্জশ্বীট দাখিল কৰিছে নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিয়ে। বৰপেটাৰ সাতজন আৰু ত্ৰিপুৰাৰ এজনৰ বিৰুদ্ধে চাৰ্জশ্বীট। ছাইফুল ইছলাম, খাইৰুল ইছলাম, বাদশাহ সুলেমান, নৌছাদ আলী, মামুনুৰ ৰচিদ, ইমৰাণ হাছান, মকবুল হুছেইন, মুফতি সুলেমানৰ বিৰুদ্ধে চাৰ্জশ্বীট দাখিল কৰা হৈছে। NIAৰ বিশেষ আদালতত দাখিল কৰা হৈছে চাৰ্জশ্বীট। আনচাৰুল্লাহ বাংলা টীমৰ আঠ লিংকমেনৰ বিৰুদ্ধে চাৰ্জশ্বীট দাখিলৰ খবৰ আমি জনাইছোঁ। আঠ জেহাদীৰ বিৰুদ্ধে চাৰ্জশ্বীট দাখিল কৰিছে নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিয়ে। বৰপেটাৰ সাতজন আৰু ত্ৰিপুৰাৰ এজনৰ বিৰুদ্ধে চাৰ্জশ্বীট। ছাইফুল ইছলাম, খাইৰুল ইছলাম, বাদশাহ সুলেমান, নৌছাদ আলী, মামুনুৰ ৰচিদ, ইমৰাণ হাছান, মকবুল হুছেইন, মুফতি সুলেমানৰ বিৰুদ্ধে চাৰ্জশ্বীট দাখিল কৰা হৈছে। টু অব্লিক 22 এই গোচৰটোত আজি NIAই কোৰ্টত চাৰ্জশ্বীট ফাইল কৰিছে। এই গোচৰটোত টোটেল আঠজন আসামীৰ এগেইনষ্টত তেওঁলোকে চাৰ্জশ্বীট ফাইল কৰিছে আৰু এই কেছটোত তেওঁলোকৰ এলিগেশ্যন এইটোৱে আছিল যে তেওঁলোকক APT মেম্বাৰ বুলি কোৱা আছে আৰু তেওঁলোকৰ মেইন ইছ্যুটো আছিলে যে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ এগেইনষ্টত তেওঁলোকক জিহাদ কৰা বুলি এটা এলিগেশ্যন। সেই জিহাদটো হ'ল তেওঁলোকৰ এটা ইছলামিক ষ্টেট হোৱাৰ বুলি এটা কনস্পিৰেচি কৰা বুলি এই গোটেই কেছটোত এলিগেশ্যন তেওঁলোকৰ এগেইনষ্টত আছে। তেওঁলোকৰ এগেইনষ্টত 120B IB ছেকশ্যন দিয়া আছে আৰু APA Act 18 এ 18B 20
38, 39, 40 এই কেইটা গোচৰত তেওঁলোকৰ এগেইনষ্টত চাৰ্জশ্বীট ফাইল কৰা হৈছে। এবাৰ ধেমাজিৰ আবকাৰী অধীক্ষকক আটক কৰা হৈছে। আবকাৰী অধীক্ষক প্ৰীতম বৰুৱাক আটক কৰা হৈছে। ধেমাজি আৱৰ্ত ভৱনৰ পৰা আটক কৰা হৈছে প্ৰীতম বৰুৱাক। পক্সো আইনৰ অধীনত আটক কৰা হৈছে প্ৰীতম বৰুৱাক। ধেমাজি আৰক্ষীৰ সহযোগত আটক কৰে তেজপুৰ আৰক্ষীয়ে। তেজপুৰলৈ লৈ যোৱা হৈছে প্ৰীতম বৰুৱাক। আমি পুনৰ জনাইছোঁ, ধেমাজিৰ আবকাৰী অধীক্ষকক আটক কৰা হৈছে। আবকাৰী অধীক্ষক প্ৰীতম বৰুৱাক আটক কৰা হৈছে। ধেমাজি আৱৰ্ত ভৱনৰ পৰা আটক কৰা হৈছে প্ৰীতম বৰুৱাক। পক্সো আইনৰ অধীনত আটক কৰা হৈছে প্ৰীতম বৰুৱাক। ধেমাজি আৰক্ষীৰ সহযোগত আটক কৰে তেজপুৰ আৰক্ষীয়ে। তেজপুৰলৈ লৈ যোৱা হৈছে প্ৰীতম বৰুৱাক। ভূদান আৰু গ্ৰামদান আইন বাতিলৰ সিদ্ধান্ত। ৰাজ্যিক কেবিনেটত এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছে। চৰকাৰী পলিটেকনিক আই টি আইৰ বাবে বিশেষ পুঁজি ঘোষণা কৰা হৈছে। পলিটেকনিক আই টি আইৰ বাবে 3,22,00,000 মঞ্জুৰ কৰা হৈছে। প্ৰতি বছৰে 22,000 শিক্ষাৰ্থীক প্ৰশিক্ষণ প্ৰদানৰ লক্ষ্য নিৰ্ধাৰণ কৰা হৈছে। কমনৱেলথত স্বৰ্ণজয়ী নয়নমণি শইকীয়ালৈ সন্মান। নয়নমণি শইকীয়ালৈ ডি এছ পি ফৰেষ্ট কমাণ্ডেণ্টৰ পদ। নয়নমণি শইকীয়ালৈ 50,00,000 টকাৰ অনুদান। 3 ছেপ্টেম্বৰত নয়নমণি শইকীয়াক প্ৰদান কৰা হ'ব এই সন্মান। পিতৃ মাতৃ বন্দনাৰ বাবে দিন ধাৰ্য কৰিছে চৰকাৰে। পিতৃ মাতৃ বন্দনাৰ বাবে 9, 10, 11, আৰু 12 ফেব্ৰুৱাৰীৰ দিন ধাৰ্য কৰা হৈছে। 23 আৰু 24 নৱেম্বৰত দিল্লীত অনুষ্ঠিত হ'ব লাচিত দিৱস। 23 নৱেম্বৰত উপস্থিত থাকিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। লাচিত দিৱসৰ অনুষ্ঠানত উপস্থিত থাকিব অমিত শ্বাহু। দিল্লীৰ বিজ্ঞান ভৱনত হ'ব লাচিত দিৱসৰ কাৰ্যসূচী। ভূদান আৰু গ্ৰামদান এই দুইখন আইন অহা বিধানসভাত বাতিল কৰিবৰ কাৰণে সিদ্ধান্ত কৰা হৈছে আৰু ইয়াৰ দ্বাৰা 10,897 বিঘা দুই কঠা মাটি চৰকাৰী হিচাপে পোৱা যাব। যদি কোনো লোক ইয়াত পজিশ্যনত আছে, তেখেতসকলক চৰকাৰী নিয়ম অনুসৰি পুনৰ মাটি তেখেতসকলৰ বাবে আবণ্টন দিয়া হ'ব। চৰকাৰী পলিটেকনিক আৰু আই টি আইসমূহক চেণ্টাৰ অৱ এক্সিলেঞ্চ হিচাপে নিৰ্মাণ কৰিবৰ কাৰণে আজি কেবিনেট সভাই সিদ্ধান্ত লৈছে আৰু ইয়াৰ কাৰণে 307,22,00,000 টকা আজি কেবিনেটে মঞ্জুৰ কৰিছে। নয়নমণি শইকীয়ালৈ আজি কেবিনেট সভাই অভিনন্দন জনোৱাৰ লগতে তেখেতলৈ আগবঢ়াইছে ডি এছ পি অসম পুলিচ অথবা ডেপুটি কমাণ্ডেণ্ট ফৰেষ্ট বেটেলিয়ন, যিটোকে তেখেতে পছন্দ কৰে, আৰু লগত 50,00,000 টকা তেখেতলৈ আগবঢ়াবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে। এই অনুষ্ঠানটো আমি 3 ছেপ্টেম্বৰ তাৰিখে অসমৰ প্ৰথম অলিম্পিয়ান অৰ্জুন ভোগেশ্বৰ বৰুৱাৰ জন্মদিনত আমি এই উপহাৰ তেখেতলৈ আগবঢ়াবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। ৰাজ্যিক নিৰ্বাচনী আয়ুক্ত এই পদটিক কিছু আপগ্ৰেডেশ্যন কৰি এই পদটিৰ ক্ষেত্ৰত উচ্চ ন্যায়ালয়ৰ বিচাৰপতিৰ সমমৰ্যাদা প্ৰদান কৰা হৈছে। 329খন আইন অহা বিধানসভাত ৰিপিল কৰিবৰ বাবে, বাতিল কৰিবৰ বাবে উত্থাপন হ'বলৈ সিদ্ধান্ত কৰা হৈছে। পিতৃ মাতৃ বন্দনাৰ বাবে প্ৰতিজন চৰকাৰী চাকৰিয়ালক বৃহস্পতি, শুকুৰ, শনি আৰু দেওবাৰ একেলগে এই 4টা দিন পিতৃ মাতৃ বন্দনা হিচাপে এই 4দিন তেখেতসকলক পিতৃ মাতৃৰ ওচৰত যাবৰ কাৰণে আগতীয়াভাৱে আজি কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰিছে। অসম চৰকাৰৰ কাৰণে প্ৰথমবাৰৰ বাবে হৈছে এইটো 24, 25, আৰু 26 এই 3দিনত এই চিন্তন শিবিৰ প্ৰথমবাৰৰ বাবে অনুষ্ঠিত হ'ব। ইয়াৰ উপৰিও লাচিত দিৱস 23 আৰু 24 নৱেম্বৰ দুদিনীয়া কাৰ্যসূচীৰে আমি 4.5 বছৰৰ সম্পূৰ্ণ হোৱা কাৰণে এইটো আমি দিল্লীত পাতিবলৈ থিৰাং কৰিছোঁ। ছেপ্টেম্বৰত 5টা কমাণ্ডকে ধৰি মুকলি হ'ব আৰু 10,000 চাকৰিৰ পদ। এই ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। নিৰ্বাচনী প্ৰতিশ্ৰুতি অনুসৰি 1,00,000 চৰকাৰী চাকৰি নিযুক্তি দিয়াৰ বাবে বদ্ধপৰিকৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰ। প্ৰতিশ্ৰুতি ৰক্ষাৰ কথা কোৱাৰ লগতে কংগ্ৰেছক সমালোচনা কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ৰাইজক কৈছিলো যে আমাৰ চৰকাৰ আহিলে আমি 1,00,000 চৰকাৰী নিযুক্তি দিম,
কিন্তু মানুহে আমাক বিশ্বাস কৰা নাছিলে সিদিনাখনলৈকে বিধানসভাত কংগ্রেসের সদস্য সকলে আমাক উপলুঙা করেছিল যে কত 1000 চাকরি 1,00,000 চাকরি ইতিমধ্যে আমার সরকার অহার পিছত 30,000 আমি চাকরি দিলু সেপ্টেম্বর মাহত 5টা কমান্ডো ব্যাটেলিয়নকে ধরি আমি আরো 10,000 চাকরি আমার নিবনুয়া লড়া ছোৱালী সকলের কারণে আমি আগবঢ়াম তার সমান্তরালভাবে যোৱা রবিবার আর তার আগর রবিবারে যি গ্রেড থ্রি আর গ্রেড ফোর পরীক্ষা হয়ে গেল তার জড়িয়ে আমি প্রায় 30,000 ডেকা লড়া ছোৱালীক আমি চাকরি দিম আগতে চাকরি পাবর কারণে 10,00,000-20,00,000 টাকা ঘোষ দিব লাগিছিল এতিয়া আটাইতকৈ দুখিয়া ঘরের লড়া কৃষকর লড়া ঠেলা চালকর লড়া রিক্সা চালকর লড়া গাঁর ভিতর লড়াই আজি সরকারি চাকরি পাইছে কেইদিনমান আগতে পুলিশের চাকরি হয়েছিল মই টিভিত দেখিছো দেউতাকে পকৰি বিক্রি করেছিল বজারত এতিয়া তেওঁ তিনিজন লড়াই একে কুবতে পুলিশের চাকরি পাইছে সেই কারণে মই আমার রাইজক আহ্বান জানাম যে আমার অসম এতিয়া পরিবর্তন হল টকা দি চাকরি পোৱাৰ দিন শেষ হয়ে গেল এতিয়া মাত্র পড়াশুনা করব লাগে দেউতাক মাকে লড়া ছোৱালীক ভালকৈ পড়াশুনা করব লাগে আৰু লড়া ছোৱালীয়ে সরকারি চাকরির পর ব্যাংকর লোনের পর আমার প্রাইভেট যাক ইন্ডাস্ট্রি আহিছে অসমের বাহিরলৈকে ACS IS ডক্টর ইঞ্জিনিয়ার এই সমূহ নির্মাণের বাবে আমি প্রচেষ্টা আরম্ভ করব লাগিব দুর্নীতিমুক্ত অসম গড়ার নতুন কৌশল মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার সরকারি কার্যালয়ত টকা বিচারিলে রাইজক দিবলৈ আহ্বান মুখ্যমন্ত্রীর কেবল টকা দিয়ার পূর্বে আরক্ষীক ফোন করে জানাবলৈ আহ্বান জানালে মুখ্যমন্ত্রীয়ে যাতে ঘুষখোর বিষয়া কর্মচারীক ধরিব পৰা যায় হাতে লুটে যদি আপনাদের সরকারি কার্যালয় যায় কোনোবা অফিসারে যদি টকা খুঁজে আপনাদের কাকু নিদিও বলে নকব 500 যদি খুঁজে কব 1,000 দিম সোনকালে কামটো করে দিয়ক খালি আমার পুলিশের নম্বরটো ফোন করব যাতে 1,000 লওঁতে আমি হাতে লুটে তেওঁলোকক রাজ অতিথিশালালৈকে আমি লৈ আহিব পাৰো যে আমার লগতে ভাল করে থাক কাকো না নকব না কলে গন্ডগোল লাগে আপনাদের মাত্র তেওঁলোকৰ লগত বন্দোবস্ত করক 500 খুঁজিলে 600 দিম বলে কক আর টেলিফোনত আমাক জনাওক আমি অসমৰ পৰা সকলোৱে মিলি আমি দুর্নীতি নোহোৱা কৰিব লাগিব দুখীয়া মানুহৰ ওপৰত অত্যাচাৰ আমি নোহোৱা কৰিব লাগিব আমাৰ বিটিচিতে আগতে উদালগুৰিতে কাষ্ট চাৰ্টিফিকেট দিওঁতে মানুহৰ ওপৰত কিমান অত্যাচাৰ আছিল আজি আমি মিশন ভূমিপুত্ৰ কৰিছো কম্পিউটাৰত কাষ্ট চাৰ্টিফিকেট আপোনালোকে এপ্লাই কৰক আৰু আপোনালোকে 1 মাহ 45 দিনের ভিতর ঘরত বহি কাস্ট সার্টিফিকেট পাব আর যুনে নাপায় গুয়াহাটির মূর অফিসত মই তাক চাই থাকো যুনে নাপালে বেশি দেরি হলে ডিসিলৈকে মূর ফোন যাব যে অমুক লড়াজনক কিয় কাস্ট সার্টিফিকেট দিয়া নাই ঘটনাটো কি বলি মূর টেলিফোন আহি উপস্থিত হব সেইভাবে রাইজ আজি আমার ট্রান্সপোর্ট ডিপার্টমেন্টতে কক মাটির কাম কাজতে কক আজি আমার কাস্ট সার্টিফিকেটে কক এমপ্লয়মেন্ট এক্সচেঞ্জত রেজিস্ট্রেশনে হক আজি আমি কম্পিউটারটো হাতত লৈ অসমত স্বচ্ছতা আৰু এখন দুর্নীতিমুক্ত সমাজ এখন নির্মাণ কৰিবলৈ চেষ্টা কৰিছো দৰঙৰ জৱাহৰ নবোদয় বিদ্যালয়ত সংঘটিত 25 আগষ্টৰ ঘটনাৰ বিষয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিদ্যালয়ৰ অধ্যক্ষই ইতিমধ্যে অভিযোগ উঠা 5 জন ছাত্ৰক তৎকালীনভাৱে বিদ্যালয়ৰ পৰা অনিৰ্দিষ্ট সময়লৈ বহিষ্কাৰ কৰা হৈছে লগতে এই ছাত্ৰকেইজনক ঘৰলৈ পঠিয়াই দিয়া হৈছে ইয়াৰ উপৰি ভুক্তভোগী ষষ্ঠ শ্ৰেণীৰ ছাত্ৰগৰাকীৰ লগতে সকলো ছাত্ৰ ছাত্ৰীৰ সম্পূৰ্ণ নিৰাপত্তাৰ আশ্বাস প্ৰদান কৰে অধ্যক্ষগৰাকীয়ে কাইলৈ অর্থাৎ বুধবারে গণেশ চতুর্থী দেশজুড়ি উলহ মালহেৰে আৰম্ভ হৈছে পূজাৰ প্ৰস্তুতি এবাৰ গণেশ চতুর্থী ব্যতিক্ৰমী ৰূপত আয়োজন কৰা হৈছে মহানগৰীৰ পাণ্ডুত পাণ্ডুৰ ইনষ্টিটিউট কলনীৰ ৰিভাৰ ছাইড স্পৰ্টিং ক্লাবে আয়োজন কৰিছে পৰিৱেশ সংৰক্ষণৰ বাৰ্তাৰ মণ্ডপ গছৰ আৰ্হিত তৈয়াৰ কৰিছে ভগৱান গণেশৰ প্ৰতিমূৰ্তি
বনানীকৰণক বিষয়বস্তু হিচাপে লৈ নিৰ্মিত এই পূজা মণ্ডপ হৈ পৰিছে আকৰ্ষণৰ কেন্দ্ৰবিন্দু। এই মণ্ডপৰ জৰিয়তে ৰিভাৰ ছাইড স্পৰ্টিং ক্লাবে দিছে গছ গছনি সংৰক্ষণৰ বাৰ্তা। গছ থাকিলেহে মানুহ থাকিব চিন্তাৰে সকলোকে আগবাঢ়ি যাবলৈ আহ্বান আয়োজক বৃন্দৰ। ইফালে গছৰ আৰ্হিত তৈয়াৰ কৰা মণ্ডপটিত চেলফি উঠিবলৈ অগণন লোকৰ তাত সমাগম ঘটিছে। এইবাৰ আমাৰ বাৰ বছৰত ভৰি দিলোঁ। চ' এইবাৰ আমি প্ৰতি বছৰে সৰু সুৰাকে কৰিছিলোঁ, এইবাৰ অকণমান মানে জাষ্ট এটা থিম টাইপ বনাইছোঁ। আমাৰ থিমটো হৈছে জাষ্ট মানে গছ বচাওক, গছ বচাওৰ ওপৰত আমাৰ থিম। চ' সেইটোৰ ওপৰতে আমি কিবা কিবি বনাইছোঁ, মানে আগৰ বাগৰ বস্তু চব মিলাই কেনে। চ' মেইনলি আমি ক'ব বিচাৰিছোঁ মানুহক, প্লাছ আমি নিজকেও ক'ব বিচাৰিছোঁ যে গছবিলাক কটাতকৈ ভাল, লগাওঁতে বেছি ভাল। কাৰণ এবাৰ ভুৱা নথিলৈ অসমত পাকিস্তানী নাগৰিক, গুৱাহাটীত বাহৰ বাৰজনীয়া পাকিস্তানী নাগৰিকৰ, গুৱাহাটীত কাবুলিৱালা ৰূপে আছে পাকিস্তানী দলটো। সন্দেহজনক নাগৰিকক লৈ DGPলৈ পত্ৰ প্ৰেৰণ কৰা হৈছে। মহানগৰীৰ বসবীৰ খানে প্ৰেৰণ কৰিছে পত্ৰ, সন্ত্ৰাসবাদীৰে সংযোগ থকাৰ সন্দেহ প্ৰকাশ কৰিছে এই পত্ৰৰ জৰিয়তে। ইতিমধ্যে আমি আপোনালোকক জনাইছোঁ যে গুৱাহাটীত ভুৱা নথিলৈ পাকিস্তানী নাগৰিকৰ প্ৰৱেশ ঘটিছে। বাহৰ পাতি আছে বাৰজনীয়া পাকিস্তানী নাগৰিকে গুৱাহাটীত, গুৱাহাটীত কাবুলিৱালা ৰূপে আছে পাকিস্তানী দলটো। ইতিমধ্যে DGPলৈ এই সন্দৰ্ভত বিশদ বিৱৰণীসহ পত্ৰ প্ৰেৰণ কৰিছে এজন যুৱকে। আৰু ইয়াৰ লগে লগে সময় হৈছে।